চাৰ দিনৰ পৰা নেৰানেপেৰা বৰষুণ গতিকে ৰাস্তাৰ অৱস্থা দেখিছে খুব বোকা হৈছে বেছি দূৰ ওলাব নালাগে বোকা ৰাস্তালৈ অকণমান কিন্তু হ'লেও সেইখিনিয়ে বহুত বেছি বোকা হৈছে লগতে আমাৰ ৰাস্তাটোৰ কাষত গাঁত খান্দিছিলে পানীৰ পাইপ ফুটিবৰ কাৰণে আৰু মাটিখিনি যিহেতু কোমল হৈ আছে গাড়ী বাইকেদি অহা যোৱা চলিয়ে আছে সেইটো কাৰণে বোকাৰ পৰিমাণটো বেছি হৈছে বাকী অন্য একো নাই কৰোঁ বুলি ভয় লাগে আৰু বোকা গছকাৰ অভ্যাসটো আছেই সৰুৰ পৰা গাঁৱতেই বোকা পানী গচকিয়েই ডাঙৰ হৈছোঁ গতিকে বোকালৈ ভয় নকৰোঁ কিন্তু পৰি পেলাই ভৰি হাত ভাগে বুলিহে ভয় সেইকাৰণে খুপি টুপি আহি আছোঁ গৈ থাকোঁ তেতিয়াহ'লে আৰু এয়া কোনোমতে নপৰাকৈ যেনে তেনে আহি আমি থকা ৰাস্তাটোত উঠি গ'লোহি নমস্কাৰ মোৰ চেনেলৰ আৰু এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি আহি আছোঁ এইগৰাকীৰ ডান্স স্কুললৈ আজি খুব দবা পিঠা বৰষুণ ৰাতিপুৱাৰ পৰা নহ'লে তাই অকলে আহে নহ'লে মই স্কুটীখনে থৈ আহোঁ আজি কিন্তু কোনো পধ্যই উপায় নাই ডাঙৰ ডাঙৰ চাকি দুটালৈ দুয়োজনী খোজকাঢ়ি আহি আছোঁ বেছি দূৰ নহয় অলপমান দূৰ অলপ আগবঢ়াই মই উভতি গুচি আহিম আৰু এতিয়া গৈ থাকোঁ ঠিক আছে তেতিয়াহ'লে আকৌ লগ পাম খোজকাঢ়ি কাঢ়িয়ে স্কুল গৈছিলোঁ গতিকে আকৌ মনটো পুৰণি দিনলৈ ঘূৰি গৈছে কিবা এটা ভাল লাগি গৈছে তাইক থৈ আহি আছোঁ বৰষুণত প্ৰকাণ্ড ছাতি এটা লৈ লৈ সৰু ছাতিৰে যিহেতু বৰষুণ নেৰাখে ডাঙৰ ছাতি এটা লৈ আহিছোঁ একদম দীঘল নালৰ ভাল লাগিছে কিবা এটা খৰখোজেৰে আহি আছোঁ পামগৈ আৰু বেছি দূৰ নাই আৰু এইখন হৈছে আমাৰ চাহ বাগিচাখন বৰষুণৰ পানী পাই জীপাল হৈ পৰিছে সেউজীয়া হৈ পৰিছে ধুনীয়াকৈ পাতবিলাক ওলাইছে আৰু কি জানেনে এই পাতবিলাকতেই নিহিত হৈ আছে আমাৰ আশা ভৰসাবোৰ যিহেতু এই সেউজীয়া পাতবোৰেই আমাৰ লগতে বহু পৰিয়ালৰ দুবেলা দুমুঠি ভাত সাজ খুৱাই আছে গতিকে এই পাতবোৰেই আমাৰ আশা ভৰসাৰ থল গৈ থাকোঁ তেতিয়াহ'লে এতিয়া ঘৰ আহি পাই গ'লোহি ছাতিলৈ গৈছিলোঁ যদিও অলপ হ'লেও তিতিলোঁ বৰষুণ জাক বৰ ডাঙৰ আৰু আজি কেইদিনমানৰ পৰা ৱাচিং মেচিনটো বেয়া হৈ আছে আহি পাই দেখিলোঁ এজন মেকানিকে আমাৰ মেচিনটো ঠিক কৰি আছে মেচিনটো মানে প্ৰব্লেমটো এনেকুৱা যিফালে কাপোৰখিনি ধোৱা হয় সেইফালে পানীটো জমা নহৈছিলে খুলি চাই দেখিলে যে ইয়াত যিটো জেগাত পানী জমা কৰি ৰাখিবৰ কাৰণে ছুইচটোৱে ঠাই টুকুৰা বন্দী কৰি ৰাখে সেই ঠাইখিনি এটা পিং সোমাই আছিলে গতিকে ছুইচটো দিলেও কাম কৰা নাছিলে এতিয়া খুলি চাই নিজে ঠিক কৰিলে সেইকেইটা এটা কথা কৈ দিওঁ সেইজন আকৌ মেকানিক নহয় দেই আমাৰ ঘৰৰ মানুহজনহে মই এনেই ধেমালিহে কৰিছিলোঁ মেকানিক এজনক মাতি থকা হৈছিলে কিন্তু তেওঁ বৰষুণৰ কাৰণে আহিব পৰা নাই গতিকে তেওঁ নহাকৈ আজি হৈ গ'ল আৰু যিহেতু সমস্যাটো বৰ বেছি গুৰুতৰ নহয় বেছি ডাঙৰ সমস্যা হ'লে আহিব লাগিব আৰু এনেকুৱা ধৰণৰ সমস্যাবিলাক নিজে সমাধান হৈ যায় কেতিয়াবা এইকেইদিন হাতেৰে কাপোৰ ধুই ধুই মোৰ যথেষ্ট কষ্ট হৈছিলে কাৰণ গোটেই ঘৰৰ গোটেইখনেৰে কাপোৰ ধুব লাগে সৰু ল'ৰা ছোৱালী আছে যিহেতু আৰু বৰষুণৰ বতৰত ইমান কাপোৰ লেতেৰা কৰে কিমান ধুম ধুই ধুই আমনি লাগি যায় গতিকে মেচিনটো হ'লে বহুতখিনি সহায় হয় এতিয়াৰ পৰা ঠিক হ'ল আৰু কিমান দিন ভাল হৈ থাকে আজি আমাৰ ঘৰত নাৰায়ণ পূজাও হৈ আছে যোৰহাটৰ ঘৰত যাব নোৱাৰিলোঁ গতিকে মনটো অলপ বেয়াও লাগি আছে দেউতাই তাৰ দুটামান ভিডিঅ' কৰি কৰি পঠিয়াইছে সেয়াকে চাই আছোঁ আৰু ইয়াৰ পৰাই সেৱা জনাইছোঁ আৰু সকলো অপায় অমংগল যাতে নাৰায়ণ দেৱতাই দূৰ কৰে নমস্কাৰ দিনটোৰ কামৰ অন্তত আজৰি হৈ আকৌ অকণমান বহিলোহি আপোনালোকৰ লগত দুটামান কথা পাতোঁ বুলি আৰু আজি আমাৰ এইগৰাকীও বহি আছে টোপনিয়াই টোপনিয়াই কিবা এটা বোলে কৰি শুনাব আপোনালোকক কবিতা আবৃত্তি কৰি শুনাব নেকি কৰা কবিতা এটা আবৃত্তি কৰি শুনাব আপোনালোকে শুনিব আৰু শুনি কেনেকুৱা পালে জনাব কোনটো কবিতা আবৃত্তি কৰিবা নামটো কৰি লোৱা প্ৰথমতে নমস্কাৰ মই আজি আবৃত্তি কৰিবলগীয়া কবিতা ৰাখিৰ নাম আমাৰ এতিয়া আমাৰ এটা খুব ভাল বহুত মৰম কৰে মা দেউতাই খং কৰিলে চকু পকাই ধৰে কোলাত তুলি চুমা খাই সাধু কথা কয় কেতিয়াবা আকৌ সাধু বুলি নিজৰ কথাই কয় আমাৰ আইতা কইনা হৈছিল ককাহেনো দৰা ককাই আইতাক আনিছিলে বৈ জকাই চুকৰ দৰা ককা গৈছিল হাতীৰ পিঠিত আইতা আহিল দোলা আহিবৰ সময়ত ভেঁকুৰী কান্দিলে সোমাই মাকৰ বোলা তেতিয়া হেনো আইতাৰ চুলি কিচকিচিয়া কলা মুখত বোলে দাঁত আছিল চিকচিকীয়া বগা দেখাত হেনো আইতা আছিল পৰিবাৰৰে ইয়াত আহি কান্দি থাকে ঘৰৰে মনত পৰে আমাৰ আইতাৰ বিয়াৰ দিনা ময়ো থকা হ'লে কিমান মজা লাগিলহেঁতেন হাতীত উঠি গ'লে ধন্যবাদ আপোনালোকে কবিতাটো শুনি কেনেকুৱা পালে জনাব আমাৰ এওঁ মাজে মাজে কবিতাও আবৃত্তি কৰে গতিকে ভৱিষ্যতে আকৌ কেতিয়াবা কবিতা আবৃত্তি কৰি শুনাব পাৰোঁ আৰু যি কি নহওক বহুত দীঘলীয়া নকৰোঁ ভিডিঅ'টো সময়ো বহুত হ'ল আৰু এটা দেওবাৰ পাৰ হৈ গুচি গ'ল এনেকৈ দিন মাহ বছৰবিলাক গৈ থাকে সময়বিলাক আগুৱাই গৈ থাকে আৰু এনেকৈয়ে গৈ থাকিব দৈনন্দিন জীৱন আৰু ময়ো মোৰ দৈনন্দিন জীৱনৰ বিভিন্ন সময়বিলাক আপোনালোকৰ আগত ভিডিঅ'ৰ আকাৰত বনাই দেখুৱাই থাকিম আপোনালোকেও চাই থাকিব বুলি আশা কৰিলোঁ চাই ভাল পাব নিশ্চয় আৰু যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্টো দিব ভাল লাগিব আপোনালোকৰ দ্বাৰা উৎসাহিত হ'লে এনেকৈ জীৱনৰ সময়বিলাক স্মৃতি হিচাপে ৰাখি যাব পাৰিম গতিকে ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ইমানতে মোৰ ভিডিঅ'টো আজি সামৰণি মাৰিলোঁ আকৌ নতুন এটা ভিডিঅ'ত পুনৰবাৰ আপোনালোকক লগ পাম বাই বাই